কুঁৱৰে মোক মাতিছিলা নেকি? বাহিৰত মটৰটো চলোৱা আছিলে কাৰণে শুনা পোৱা নাছিলো সৰু বোৱাৰী, আৰু এনেকে মোক তয়ময় কৰি নেমাতিবা। তোমালোকৰ শহুৰ দেউতাই গম পালে আকৌ পিছত তোমাকে কিবা এটা ক'ব, আৰু ডাঙৰ বোৱাৰী মোকতো আপোনা আপুনি কৰিয়ে মাতে। গতিকে তোমালোকতকে মই ডাঙৰ যিহেতু মোক আপোনা আপুনি কৰিয়ে মাতিবা। কিন্তু সৰু বই, যদি এখন ঘৰ পৰা তোক কামৰ পৰা উলিয়াই দিব নালাগে, কোৱা কোৱা কিবা কৰিব লাগিব নেকি ডাঙৰ বই? নেলাগে ৰব কৰিবলৈ, আপুনি অকণমান আগত কান্দি আছিলে যে আকৌ এতিয়া দাঁত উলিয়াই পেলাই হাঁহিছে, কি হৈছে কওকচোন? কোনোবাই কিবা ক'লে নেকি নে দেউতাই কিবা ক'লে? নাই নাই দিয়া, কোনেনো কি ক'ব, এই কিবা এটা কথা মনত পৰিহে চকু পানী ওলাইছিলে। আৰু তুমি ঘৰ চাফা কৰা, মইহে তেল অকণমান নিবলৈ আহিছোঁ, তেল লৈ যাওঁগৈ। ঠিক আছে, আলমাৰিৰ ভিতৰতে আছে, লৈ যাব। লৈ যাব বুলি ক'ব নালাগে, তোমালোকে এতিয়া মই যি বুলি কওঁ তোমালোকে সেইটো কৰিবা দেই। মই ইয়াতে ৰবা, মই আগতে চিনটো দি ল'বা। সৰু পোৱালী, নিজৰ বুলিবলৈতো তোমালোকৰ বোপাহঁতৰ বাহিৰে মোৰ কোনো নাইকিয়া, সেইবাবেহে ডাঙৰ দেউতাই মোক ইয়াতে থাকিবলৈ কৈছে গোটেই জীৱন। আপুনি ভালকে চকু দিব আৰু দুইজনীকে বুজাই দিব, ডাঙৰজনী ঠিকে আছে কিন্তু সৰুজনী অকণমান লটপট আছে, তাইক বুজাই দিব আপুনি। আৰু এনেও আগত বহুতবোৰ হৈ গ'ল, এতিয়া ডাঙৰ ল'ৰা ডাঙৰ বোৱাৰী ঘৰলৈ উভতি আহিছে, সকলোবোৰ মিলা প্ৰীতি কৰি থাকিলে হ'ল আৰু। মই এইখন ঘৰত আহি পেলাই যিমান অশান্তি পাইছোঁ সিমান অশান্তি মই এতিয়া দিমগে, ডাঙৰ বোৱাৰী আহিছে, শান্তি লাগে। বুঢ়ী কাৰণে বনাই থৈছে, ইয়াত এতিয়া অকণমান মম মাতি মম দি পেলাওঁ, তাৰপিছত বুঢ়ীয়ে খাই খাই লেট্ৰিনৰ পৰা উঠিব নোৱাৰা হ'ব, আৰু বদনাম হ'ব কোন, ডাঙৰ বোৱাৰীয়ে দিয়া বস্তু খাই পেলাই বুঢ়ীৰ এনেকুৱা অৱস্থা হ'ল। অহ উফ, ৰক্ষা নেদেখিলে। নাই নাই বোৱাৰী, ডাঙৰ বোৱাৰী, তুমি ইয়াতে ডাইনিঙত হ'বলৈ কিবা থৈছা? এই মেকুৰীটি আহি পেলাই চুই দিলে, তাকে বোলো মই বোলো এইখিনি কি থৈছিলে জানো, সেই বুলি আৰু নতুনকৈ বনাবলৈ বিচাৰিছিলোঁ, তুমি আহিলা ভালে হ'ল, নতুনকৈ বনাই দিব পাৰিবা। একো নহয় দিয়া ডাঙৰ বোৱাৰী, আৰু পটককৈ বনাই পেলাই এবাৰ লগ লগ দিলে হ'ল, আৰু থৈ দিব নালাগে, বাৰু তুমি বনোৱা, মই আহিছোঁ। পাতিছা যদি হ'ব, আহা উঠি পেলাই মই ধৰি আছো।
মই জকলাখন থৈ আছো, আপোনাক অথনি ভোট জলকীয়া বটিবলৈ কৈছিলো নহয়, সেই জলকীয়াখিনি লৈ আহক, চুনুকনৰ গাত খান্দি পেলাই পিঞ্জৰাত সোমাই দিমগে। সকলো ৰেডি হৈ চাইছো, সিংহ মাটিতে আৰু বেছি সময় ৰব নালাগে, গধূলি হলে আকৌ দিগদাৰ হব। মাতিছো ৰবা দাইটি। ভয় নকৰিবা চুনুকন, তোমাক আমি একো হবলৈ নিদিওঁ, তুমি মাত্ৰ খুচুৰা মোজোৰা হৈ বহি থাকা, সিংহটো লোৱাৰ লগে লগে তোমাক আমি এনেও থাকি দিমগে, তুমি সাহসী কৰা, তুমি ভয় কৰিলে নহ'ব, ভোলা ৰেডি হৈ থাকিবি। ওৱান ফুলা তই ৰেডি আছনে? ওৱান টু থ্ৰী বুলি ক'লে ৰাখি দিবি কিন্তু। মই ৰেডি আছো জনেচকাইটি, আপুনি ৰেডি থাকক কেৱল, মই ইয়াৰ চকুৰ ফালে চকু থৈ চাই আছো, ই যেতিয়াই চুনুকনৰ ফালে আগবাঢ়িব তেতিয়াই ইয়াক দিব লাগিব, আপুনি মাত্ৰ থ্ৰী বুলি ক'ব।